নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনস্থ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ বাবে আহিছে নতুন খবৰ। তেওঁলোকৰ বাকী ৰৈ যোৱা পৰীক্ষাসমূহ এতিয়া অপেন বুক এক্সাম হিচাপে লোৱা হ'ব, OBE হিচাপে লোৱা হ'ব। আৰু কেনেদৰে হ'ব এই পৰীক্ষা, আপোনালোকৰ সকলো প্ৰশ্নৰ উত্তৰ পাব, কেনেদৰে প্ৰশ্ন কাকত ডাউনলোড কৰিব, কেনেদৰে পৰীক্ষাৰ প্ৰশ্ন কাকত ছাবমিট কৰিব, PDF কেনেদৰে বনাব, গোটেইখিনি তথ্য আজি অফিচিয়েলি জনোৱা হৈছে। এইটো ভিডিঅ'ত আমি সেই বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল ছিলেক্ট কৰিবলৈ নাপাহৰিব। চ' ইতিমধ্যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই অফিচিয়েলি জনাইছে কেনেদৰে পৰীক্ষা অনুষ্ঠিত কৰিব। আজি 2 জুন 2021 এখন অফিচিয়েল নটিফিকেশ্যন যোগে ইনষ্ট্ৰাকশ্যনখিনি আপলোড কৰা হৈছে। প্ৰথম কথা, যিসকল পৰীক্ষাৰ্থীৰ বা শিক্ষাৰ্থীৰ এডমিট কাৰ্ড আছে, ইতিমধ্যে পৰীক্ষাৰ বাবে এডমিট কাৰ্ড লাভ কৰিছিল বা পৰীক্ষাও দিছিল দুই এটা, তেওঁলোকে এই OBE কুৱেশ্যন পেপাৰ লাভ কৰিব, নহ'লে কিন্তু কুৱেশ্যন নাপাব। অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ KKHSOU.in। আপোনালোকে এই অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিলে কিছুদিন পিছত যেতিয়া পৰীক্ষা আৰম্ভ হ'ব, আপোনালোকে এনেধৰণৰ এটা লিংক দেখা পাব, ইয়াতে OBE এক্সামিনেশ্যন বুলি হোম পেজতে এই লিংকটো থাকিব। সেই লিংকটোত ক্লিক কৰাৰ পিছত এনেধৰণৰ পেজ এখন আহিব, আৰু ইয়াতে কি কি তথ্য দিব লাগিব সেয়া উল্লেখ কৰিছে। ইয়াতে দিব লাগিব প্ৰাৰ্থীসকলে এক্সামটো ছিলেক্ট কৰিব লাগিব প্ৰথমতে, তাৰপিছত এনৰোলমেণ্ট নম্বৰ, মোবাইল নম্বৰ, ইমেইল আইডি দিব, আৰু ইয়াতে কেপচা কোডটো এণ্টাৰ কৰি লগ ইন কৰিব। লগ ইন কৰাটো বাঞ্ছনীয়, লগ ইন নকৰিলে কুৱেশ্যন পেপাৰ লাভ নকৰিব। চ' লগ ইন কৰিব লাগিব প্ৰথমতে। লগ ইন কৰাৰ পিছত এনেধৰণৰ পেজ এখন থাকিব, ইয়াতে কোনটো ছেমিষ্টাৰ উল্লেখ থাকিব, কেণ্ডিডেটছ ডিটেইলছ থাকিব, আৰু ইয়াতে কুৱেশ্যন পেপাৰৰ নাম থাকিব, পৰীক্ষাৰ তাৰিখ উল্লেখ থাকিব, ইয়াতে ডাউনলোড অপশ্যন দেখা পাব। চ' প্ৰথমতে ডাউনলোড অপশ্যনটোত ক্লিক কৰিব লাগিব। প্ৰশ্নকাকতখন ডাউনলোড কৰাৰ পিছত A4 পেজত এনচাৰ দেখিব লাগিব, এনেধৰণৰ ফৰ্মেট হ'ব। ওপৰৰ পিনে থাকিব এনৰোলমেণ্ট নম্বৰ, ইয়াতে ছাবজেক্ট ক'ড থাকিব, আৰু তলত পেজ নম্বৰ। আপোনালোকে নিজে এখন A4 চাইজৰ পেপাৰত এনেধৰণৰ ফৰ্মেট বনাই ল'ব, 12খন পেজ মেক্সিমাম, তাতকৈ বেছি ইউজ কৰিব নোৱাৰে। আৰু প্ৰতিখন পেজতে এনৰোলমেণ্ট নম্বৰ আৰু ছাবজেক্ট ক'ড লিখিব লাগিব। এনচাৰ কৰাৰ পিছত গোটেইকেইখন পেজ একেলগে এটা PDF ফাইল বনাব, ছিংগল PDF ফাইল, আৰু তাৰপিছত আপলোড কৰিব লাগিব। PDF কেনেদৰে কৰিব পৰৱৰ্তী সময়ত এটা ভিডিঅ' যোগে ভালদৰে জনাই দিম। আকৌ লগ ইন কৰিব, অলপ আগতে যেনেদৰে লগ ইন কৰাটো দেখুৱাইছিলে, ইয়াতে আপলোড অপশ্যন দেখা পাব। যিখন কুৱেশ্যন পেপাৰৰ এনচাৰ কৰিছে তাৰ সৈতে থকা যিটো লিংক, আপলোডৰ লিংক, সেইটো লিংকত ক্লিক কৰিব আৰু আপলোড কৰিব পাৰিব। আপলোড বাটনটোত ক্লিক কৰাৰ পিছত এনেধৰণৰ লিংক দেখা পাব, ইয়াতে ব্ৰাউজ কৰিব, প্ৰথমতে ছিলেক্ট কৰিব ফাইলটো, ইয়াতে কেপচা কোডটো এণ্টাৰ কৰাৰ পিছত আপলোড বাটনটোত ক্লিক কৰিব লাগিব, আৰু এনেদৰে আপলোড হৈ যাব এনচাৰ কপি। আপলোড হোৱাৰ লগে লগে ইয়াতে ৰেড বাটন আহি যাব, নীলা ৰংটো সলনি হৈ ৰঙা ৰঙৰ হৈ যাব। ইয়াতে ভিউ কৰিব পাৰিব, অৰ্থাৎ শুদ্ধ ফাইল আপলোড কৰিছেনে নাই চাব পাৰিব। যদিহে ভুল হয় আকৌ এবাৰ আপলোড কৰিব পাৰিব, কোনো কথা নাই, কাৰণ ছাবমিট কৰাৰ পূৰ্বে ফাইলটো সলনি কৰাৰ ইয়াতে ছিষ্টেম এটা ৰাখিছে। যদি দেখিছে সকলোখিনি ঠিকে আছে, ইয়াতে ছাবমিট বাটনটোত ক্লিক কৰিব এইবাৰ, আৰু ছাবমিট বাটনটো ক্লিক কৰাৰ পিছত যেতিয়া পিছদিনাখন বা দুদিন পিছত নেক্সট যিটো এক্সাম আছে তাতো তেনেদৰে আপলোড কৰিব। যেতিয়া গোটেইকেইটা বিষয়ৰ পৰীক্ষা শেষ হৈ গৈছে তেতিয়া ফাইনেল ছাবমিটত ক্লিক কৰিব লাগিব, এইটো একেবাৰে শেষৰ কাম। ফাইনেল ছাবমিট হোৱাৰ পিছত যেতিয়া ফাইনেল ছাবমিট কৰিব তেতিয়া ইয়াতে এনেধৰণৰ এটা লিংক দেখা পাব, প্ৰিণ্ট দিছ পেজ এজ এন একনলেজমেণ্ট। আৰু এইখন প্ৰিণ্ট কৰি ৰাখিব বা ছেভ কৰি ৰাখিব, অতি দৰকাৰ হ'ব যে আপুনি পৰীক্ষা ছাবমিট কৰিছে এনচাৰ স্ক্ৰিপ্টবোৰ, তাৰে এইটো প্ৰমাণ। এতিয়া কথাটো হ'ল কেনেদৰে পৰীক্ষা হ'ব, তাৰ বাবে এটা মক টেষ্ট অনুষ্ঠিত কৰিব। এইটো মক টেষ্ট একচুৱেল এক্সাম নহয়, এটা প্ৰেক্টিচৰ ধৰণে লোৱা হ'ব, প্ৰেক্টিচ হ'ব, আৰু মেইন এক্সামৰ 4 দিন আগতে মক টেষ্ট অনুষ্ঠিত হ'ব। তাৰ পৰা আপোনালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰে, এনচাৰ লিখিব পাৰে, আপলোড কৰিব পাৰে, কিন্তু পৰীক্ষাৰ সৈতে, মেইন পৰীক্ষাৰ সৈতে ইয়াৰ কোনো সংগতি নাই। প্ৰেক্টিচৰ কাৰণে এনেধৰণৰ এটা ব্যৱস্থা ৰাখিছে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। এই পৰীক্ষা কোনে দিব নোৱাৰিব? যিসকল প্ৰাৰ্থীয়ে হয়তো আগতে ফৰ্ম ফিল আপ কৰা নাছিল বা ফি পে'মেণ্ট কৰা নাছিল, তেওঁলোকে এই অনলাইন এক্সাম OBE এক্সাম দিব নোৱাৰে। আৰু কোনো ধৰণৰ বেলেগ মত নাই ছাবমিশ্যনৰ, কেৱল অনলাইন যোগে ছাবমিট কৰিব পাৰিব এনচাৰ স্ক্ৰিপ্টসমূহ, আৰু নিৰ্দিষ্ট সময়ৰ পিছত যদি ছাবমিট কৰে তেনেহ'লে গ্ৰহণ কৰা নহ'ব। এতিয়া কেইটামান ইম্পৰ্টেণ্ট কথা, ফাইল চাইজ মেক্সিমাম 4 MB হ'ব, তাতকৈ বেছি হ'লে গ্ৰহণ নহ'ব, 4 MB কৰিব লাগিব। 2 নম্বৰ কথা, কেৱল PDF ফাইলহে গ্ৰহণ কৰিব, অন্য ফাইল দিলে গ্ৰহণযোগ্য নহ'ব। 3 নম্বৰ কথা, কেৱল ব্লেক এণ্ড হোৱাইট পেজে গ্ৰহণ কৰিব, কালাৰ স্কেন নকৰিব। 4টা কুৱেশ্যনৰ এনচাৰ কৰিব লাগিব, A4 চাইজৰ পেপাৰৰ, A4 পেপাৰৰ চাইজটো ইয়াতে দিয়া আছে,
এনৰোলমেণ্ট নম্বৰ, ছাবজেক্ট কোড আৰু পেজ নম্বৰ লিখিব লাগিব। সেইটো কথা অলপ আগতে মই জনালোঁ। মেক্সিমাম 12খন পেজ আৰু 4টা কুৱেশ্যন থাকিব। 12খন পেজতকৈ কম হ'লেও কোনো কথা নাই, 12খন পেজতকৈ বেছি যাতে নহয় সেয়া চাব। ৱৰ্ড লিমিট দিছে 20 নম্বৰ কুৱেশ্যনৰ কাৰণে 300 ৱৰ্ড, 150 যদি 10 নম্বৰ কুৱেশ্যন 10 নম্বৰৰ কুৱেশ্যন হয় 150টা ৱৰ্ড, আৰু 5 নম্বৰ কুৱেশ্যন হ'লে মেক্সিমাম 75 ৱৰ্ডছ, আৰু 20 নম্বৰ কুৱেশ্যনৰ কাৰণে 300খনতকৈ বেছি পেজ যাতে ব্যৱহাৰ নকৰে। টাইম লিমিট 6 ঘণ্টা ধৰি দিছে, পৰীক্ষা আৰম্ভ হোৱাৰ পৰা আপলোড কৰালৈকে 6 ঘণ্টা সময় পাব, বহুত সময় দিয়া হৈছে। আৰু যদি ৰাতিপুৱাৰ ভাগত পৰীক্ষা থাকে ৰাতিপুৱা 8 বজাৰ পৰা আবেলি 2 বজালৈকে, আৰু যদি আবেলিৰ ভাগত পৰীক্ষা থাকে তেনেহ'লে 3 বজাৰ পৰা আবেলি 3 বজাৰ পৰা ৰাতি 9 বজালৈকে সময় লাভ কৰিব। আৰু মক টেষ্ট ল'বলৈ কোৱা হৈছে, মক টেষ্ট যদি ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে মক টেষ্টত, তেনেহ'লে পৰীক্ষাৰ ছিষ্টেমটো ভালদৰে বুজি পাব কেনেদৰে অ' বি এক্সাম হ'ব। থুলমূলকৈ কথা এইখিনিয়ে, একেবাৰে সহজ, ইমান একো টান নাই। আপোনালোকে যেতিয়া মক টেষ্টত বহিব তেতিয়া গোটেইখিনি কথা ভালদৰে বুজি পাব। চ' এইখিনি আছিল জনাবলগীয়া। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।